হয় হেল্ল' নমস্কাৰ আজি ভোগালী বিহুৰ সকলোকে হিয়া ভৰা মৰম আৰু শুভেচ্ছা জনাইছোঁ ত' আজি মাঘ বিহুৰ এক তাৰিখ আৰু আজি পূৰা ঘৰে ঘৰে পিঠা পনা খোৱা হ'ব আমাৰ গাঁৱত আৰু আমি গাঁৱৰ ল'ৰা যিহেতু সিয়ে সেই গাঁৱৰ পৰিৱেশ অকণমান ভোগালী বিহুৰ পৰিৱেশ দেখুৱাই আছোঁ আমাৰ ঘৰত চলি আছে বিহুৰ পাৰ্টি ত' সকলো পৰিৱেশ দেখুৱাই আছোঁ একদম চাংৰাতিৰ পৰাই গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া ভোগালী বিহুৰ চাং ৰাতিত ভেলাঘৰত পূৰা ডান্স চলি আছে নাচি আছে সকলো মিলি সৰু ডাঙৰ সকলো মিলি নাচি আছে ফূৰ্তি কৰি আছে আৰু তাকে দেখুৱাই আছোঁ অকণমান পৰিৱেশ আৰু ৰাতিপুৱাত গৰুৰ ফটা দিয়াৰ পিছত এনেকৈ মেজিত সাত বাৰ উশাহ বন্ধ কৰি ঘূৰোৱাৰ পিছতহে মেজিটো জ্বলাই দিয়া হয় আৰু তাকেই দেখুৱাই আছোঁ অকণমান এয়া হৈছে আমাৰ গাঁৱৰ পৰিৱেশ আৰু উশাহ বন্ধ কৰি সাত পাক ঘূৰাৰ পিছতহে ইয়াৰ মেজিটো জ্বলাই দিয়া হয় মেজিটো জ্বলোৱাৰ পিছতহে ভেলাঘৰটো জ্বলোৱা হয় ইয়াৰ ভেলাঘৰটো জ্বলাই আছে আৰু ইয়াৰ জুইটো চাওক কিমান দপ ডপকৈ জ্বলি আছে পোন প্ৰথমতে সকলোকে হেপী ভোগালী বিহু আৰু ইয়াৰ আমাৰ মেজি খৰটো জ্বলাই দিয়া হ'ল ইয়াত চাওক কিমান দপ দপকৈ জ্বলি আছে ত' দেখুৱাই আছোঁ আৰু ইয়াত দেখুৱাই আছো আমাৰ ঘৰৰ মেজি ঘৰৰ বা ভেলাখৰৰ পৰিৱেশ ইয়াৰ জুলি পূৰা চাই হৈ গ'ল ইয়াৰ চাওক অৱশেষ অংশ পূৰা চাই হৈ গ'ল চাওক ইয়াই আছিল আমাৰ ভেলাখৰ এইয়া পূৰা ধোৱা ধোৱা নি ওলাই আছে তো হেপী ভোগালী বিহু আৰু মাঘ বিহুৰ উপলক্ষে আজি আমাৰ ৰাইজৰ প্ৰীতি ভোজৰ আয়োজন কৰিছে আৰু সেই প্ৰীতি ভোজনৰ আয়োজনলৈ মই গৈ আছোঁ এয়া হৈছে জোঙা মদ আৰু জোঙা মতে হৈছে মাঘ বিহুৰ মেইন জোঙা মদ নহ'লে ৰাভাসকলৰ বিহু আধৰুৱা হৈ থাকিব আৰু ইয়াৰ বিহুৰ কাৰণে প্ৰীতি ভোজনৰ কাৰণে চব্জি কাটি আছে আমাৰ মহিলাসকলে আৰু এইবিলাক হৈছে আমাৰ গাঁৱৰ সৰু সৰু চিঙৰি আৰু পূৰা লাজুকী সিহঁতে আৰু প্ৰীতি ভোজন কৰাৰ আগতে আমাৰ গাঁৱত এখন সভাৰ আয়োজন কৰা হয় আৰু সভাত সকলো পুৰুষ মহিলা একগোট হৈ বিভিন্ন বিষয়ত আলোচনা কৰি সিদ্ধান্ত কৰা হয় আৰু আজিৰ ভাল খবৰটো হৈছে যে আমাৰ গাঁৱৰ নৱপ্ৰজন্মৰ এজন ল'ৰাই ই এছ চিফৰ কাৰণে চাকৰি লাভ কৰিছে মৰে ভাগিনা হয় আৰু এখেতক সম্বৰ্ধনা দিয়াৰ কাৰণে ইয়াক সকলো পুৰুষ মহিলা মিলি সম্বৰ্ধনা দিবলৈ ওলাইছে আৰু ইয়াক সম্বৰ্ধনা দি আছে আমাৰ গাঁৱৰ সম্পাদক ডাঙৰীয়াই আৰু ইয়াই হৈছে ৰূপক ৰাভা এখেতে বি এছ এফৰ কাৰণে চাকৰি লাভ কৰিছে এখেতে বাইছ তাৰিখে চাকৰিত জইনিং কৰিব মধ্য প্ৰদেশত আৰু তাৰ কাৰণে এয়া হৈছে আমাৰ গা নোৱাপাৰা গাঁৱৰ পুৰুষ মহিলাসমূহ ৰাইজ আৰু ই চাকৰি পোৱাৰ কাৰণে আমাৰ খাৰদাং নোৱাপাৰাৰ সকলো ৰাইজে বহুত সুখী হৈছে যাতে আৰু এনেকৈ নৱ প্ৰজন্মত উঠি অহা ল'ৰা ছোৱালীসকলে আৰু ভাল ভাল চাকৰি পায় আৰু ইয়াই ইয়াই আছিল আমাৰ নোৱাপাৰা গাঁৱৰ প্ৰথম চাকৰি লাভ কৰা আৰু সেয়েহে এখেতক সকলোৱে আশীৰ্বাদ দিয়ে আৰু এনেকৈ মিটিং শেষ হোৱাৰ পিছতে সকলো মিলি প্ৰীতি ভোজনৰ আয়োজন কৰিছে আৰু এনেকৈ প্ৰতি বছৰে প্ৰীতি ভোজনৰ আয়োজন কৰে এইবিলিও কৰিছে আৰু ইয়াত সকলোৱে ল'ৰা ছোৱালী বুঢ়া বুঢ়ী সকলো মিলি প্ৰীতি ভোজনৰ আয়োজন কৰে এই আমাৰ গাঁৱত ভোগালী বিহুৰ সময়ত যে আমাৰ পূৰা পিঠা ফুকাই আছে পিঠাগুৰি ফুকাই আছে কাৰণ কালি পিঠা খোৱা কালি পিঠা খাব আমাৰ গাঁৱত ইয়াহে কালিৰ কাৰণে পূৰা ৰেডি হৈ আছে কালি কাৰণ কালি মাঘ বিহুৰ এক তাৰিখ মাঘৰ এক তাৰিখ আৰু সেয়াহে কালি পিঠা খাব আমাৰ গাঁৱত তকালিৰ কাৰণে পিঠা ভুকাই আছে কাৰণ আজিয়ে পূৰা ৰেডি কৰিব লাগিব পিঠা বনাবৰ কাৰণে ইয়াৰ চাওক মেচিনটো বেয়া হোৱাৰ কাৰণে হাতী দি ভুকাবলগীয়া হৈছে ইয়াৰ ময়ো ভুকাই আছো ময়ো ভুকাবৰ কাৰণে চেষ্টা কৰি আছো অকণমান দেখুৱাই আছোঁ ইয়াত মই কেনেকৈ ভুকাই আছো চাওক পিঠা আৰু ইয়াত পিঠা বনোৱা হ'ল ভোগালী বিহুত সকলোৱে পিঠা খাই আছে আমাৰ ঘৰত চাওক সকলোৱে পিঠা আনি আছে লাৰু পিঠা কিবা ভাল ন দিয়া ভাল হৈছে দে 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 কেনেকুৱা খবৰ খোৱা লোৱা না বেয়া পুৰা ভাল না পুৰা ভাল পিঠা এইটো কি কয় বৰা ন কিবা কৈছিল কৈছিল অ উপেন বৰা উপেন বৰা

মানে ৰং ডমৰো লাগিব পাৰে নাজানো পিঠা খাব নাই যে চব লাগি যাব ৰং দে